যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া পোনপ্ৰথমে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই যাব। নমস্কাৰ বন্ধুসকল, মই দিব্যা আছে, আমাৰ চেনেল দিব্যা লাইভ কিচেন আপোনালোকক স্বাগতম জনাইছোঁ। এই যোনটো কিচেন নাই কৃষ্ণা, আৰু আজি ৰাতিপুৱা আছোঁ চানডে, আজি চানডে চানডে আমি আৰু ব্লগ কৰিবলৈ হয়। আজি আমি ঘৰলৈ যাওঁ, ফালি দিব লাগে নেকি, এইটো ভাঙি কৰি চেচ কৰিলা। সকলে নাজানে এই চেনেলটো কিহৰ ওপৰত, তেওঁলোকক মই ক'ব খুজিছোঁ, আমাৰ দিব্যা লাইভ কৃষ্ণা চেনেলৰ জৰিয়তে আমাৰ লাইফটো শ্বেয়াৰ কৰোঁ, কৃষ্ণাৰ লগত মই থকা টাইমকণ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। যদি আপোনালোকে ভাল দেখি এটা লাইক কৰি দিব, আৰু আজি আমি ঘৰলৈ যাওঁ, আজি ৰাতিপুৱাহে যাবলৈ হৈছে, কালি যাবলৈ নহ'ল, কালি আমাৰ আৰু মানুহজন অহাই নি, সেইকাৰণে যাবলৈ নহ'ল, ৰাতিপুৱা যাওঁ। আজি ঘৰৰ সভা পাতিছে, বগা পিন্ধিছোঁ আৰু গোপিনীসকলেও বগাই পিন্ধে। আৰু এয়া কেনেকুৱা লাগিছে ক'ব, আৰু ঘৰ আহি পায় বাপেক জীয়েক, এক চিকেন এয়া বাপেক জীয়েক বিচনাত পুৰা বস্তু মেলি উঠি গ'ল গ'লে, মাটিটো এতিয়া নাচায় তাৰপিছত ওচৰত থাকিলে। কালাৰ দেখাব এতিয়া আপোনালোকক, সেয়া মই তাইৰ কালাৰকেইটা ক'ব পৰা হৈছে, এতিয়া মই তাই কালাৰ কৰা এটা ভিডিঅ' বনাম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু এতিয়া বাহিৰলৈ ওলাই যাওঁ, যি গোপিনীসকল আহিলে চাওঁগৈ কি কৰিছে বাহিৰত। আহি গ'লোঁ ঘৰৰ দৃশ্যত একদম, আৰু বাহিৰত কি কৰিছে চাওঁগৈ। এইফালে পিঠাগুড়ি খুন্দিছে গোপিনীসকলে, এইপিনে আকৌ ফুটাইছে, আৰু আচলতে সকলোবিলাক গোপিনীসকলে কৰে। আৰু এই আইতা এগৰাকী আকৌ বাচি আছে, আৰু
দেখাই দিছে ইয়াতো আছে গোপিনগর হ্যাঁ কয়া ইয়াতো আছে এয়া বাহিরত মস্তি চলিছে আমার দাদা আহি গেল দাদার লগত পুরা বিজি আমার কৃষ্ণা হ্যাঁ দাদাক দেখাবলে কইছে এইটো দাদাৰ ল'ৰা হয় দাদাৰ ল'ৰাটো আহিছে আৰু ভাইটি আহিছে আৰু আমাৰ মা আহিছে মা হয় প্ৰসাদ দিছে আৰু পায়স দিছে পিঠাগুড়ি মিঠৈ দিছে আখৈ দিছে আৰু সান্দহগুড়ি দিছে কড়াইগুড়ি দিছে ঘৰত সভা আছিলে আৰু আপোনালোকক দেখাবলৈ অলপ মই চেষ্টা কৰিলোঁ আৰু কেনেকুৱা দেখিলে ক'ব আৰু আমাৰ কৃষ্ণা দাদা অহা বা পুৰা বৰমাছে কৰি আছে তাই সোনকালে ভাগ হ'ল হৈছে দিনটোতো খুৱাই নাই একো এতিয়া চাগে তাই সোনকালে হৈ যাব মাহীও কৈছে দাদাও আৰু এয়া কৃষ্ণা হৈ গ'ল সোনকালে হৈ গ'ল আজিলৈ আহোঁ আকৌ লগ পাম এটা নতুন দিনৰ লগত